আছে ক'ত আছে? মই কামৰূপ ডিষ্ট্ৰিক্টৰ একদম লাষ্টত হয় বোলে থুপধৰাই বোলে থুপধৰা কাটি বুলি কয়। আচ্ছা, আপুনি ইয়াত 4 দিনৰ আগত আহিছিলে, কেনেকুৱা কণ্ডিশ্যন আছিলে? 4 দিনৰ আগত যিটো অৱস্থাত আহিছোঁ, মইতো কোনোমতে গাড়ীত উঠি কেনে ইয়াতে আহিছোঁ। আহি কেনে আপোনাক লগ পালোঁ, লগ পাই আপুনি যিখিনি ট্ৰিটমেণ্ট কৰিছে এতিয়া বহুত মই ভাল, এতিয়া ভালকৈ খোজকাঢ়িব পাৰোঁ, বাথৰুমত যাব পাৰোঁ ধুনীয়াকৈ। এতিয়া বৰ্তমান বহুত ভাল আৰু আগতে মই মেডিচিন খাইছিলোঁ, পেইন কিলাৰো খাইছিলোঁ, নহ'লে থাকিব নোৱাৰোঁ। এতিয়াতো মই খোৱা নাই বৰ্তমান। মানুহটো মই ফাৰ্ষ্ট হৈ গৈছিলোঁ, ৰাইট চাইডে পুৰা এনেকৈ ফালি গৈছিলোঁ। হয়, যেতিয়া আপোনাক লগ পালোঁ আপুনি ফাৰ্ষ্ট দিনাই বহুত চিধা কৰি দিছে। ঠিক আছে।